তেওঁৰ ওপৰত মই কমেণ্ট নকৰোঁ কাৰণ তেওঁ অকল সাংবাদিক মেলহে কৰা মই আজিলৈকে সভাপতি দেখিছোঁ তেওঁতো বিহপুৰীয়াত কাৰণ মোৰ সমষ্টিতে মই জানো বিহপুৰীয়াত তেওঁক ৰাইজে কেনেকৈ গ্ৰহণ কৰে তেওঁ আপোনালোকক সংবাদ মানে সংবাদসেৱিক লগতহে তেওঁ সংবাদ মেলতহে খুব ভাল মানে তেওঁ সভাপতি সংবাদ মেল কৰাৰ যদি ভাল সভাপতি যদি পোৱা যায় আজিলৈকে তেতিয়াহ'লে এগৰাকী এইটো আমি ভূপেন বৰা ডাঙৰীয়াই ক'ব লাগিব আৰু তেওঁ সংবাদ মেল কৰাটো প্ৰয়োজন তেওঁ আমাক পৰামৰ্শ দিয়াৰ প্ৰয়োজন নাই তেওঁ নিজে কেনেকৈ সংগঠন ঠিক কৰি ৰাখিব পাৰে সেইটো চেষ্টা কৰক কিন্তু নিবনুৱা সমস্যা সমাধান কৰা অসমখনক শিখৰত লৈ যোৱাৰ বাবে আজি ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বিভিন্ন পৰিকল্পনা কৰিছে আৰু এই পৰিকল্পনাখিনি বাস্তৱ ৰূপায়ণ কৰিবলৈ প্ৰথমতে প্ৰশাসনীয় সংস্কাৰৰ প্ৰয়োজন আছে সেইকাৰণে তেওঁ প্ৰথম বৰ্ষত আপোনালোকে দেখিছে প্ৰশাসনটো সংস্কাৰ কৰি লৈছে যাতে কামটো ডেলিভাৰী কৰিবৰ কাৰণে সংস্কাৰ থাকিলেহে আমি কাম ভালকৈ কৰিব পাৰিম সেইকাৰণে ফাইলৰ মেৰপাছ কেনেকৈ নাইকিয়া হ'ব জনসাধাৰণে চৰকাৰখনক কেনেকৈ ওচৰত পাব আৰু কেনেকৈ আমি অৰ্থনৈতিক কৃষি এইবিলাকক আগবঢ়াই লৈ যাব পাৰোঁ তেওঁ পৰিকল্পনা কৰিছে আপোনালোকে দেখিব অনাগত দিনত আমি কেনেকৈ আত্মনিৰ্ভৰ কৰিব পৰাকৈ অসমখনৰ কাৰণে পৰিকল্পনা আজি সত্তৰ হেজাৰ বিঘা মাটিত খেতি কৰা আজি মৎস্য উৎপাদন বৃদ্ধি কৰা খাদ্য সামগ্ৰীৰ উৎপাদন বৃদ্ধি কৰা বিভিন্ন নতুন নতুন কৃষিজাত সামগ্ৰীৰ কাৰণে আমি কেনেকৈ নতুন ব্যৱস্থা কৰিব পৰা ধানৰ প্ৰক্ৰিয়াৰ মেন বৃদ্ধি কৰা এই প্ৰত্যেকটো পৰিকল্পনাৰে তেওঁ কাম কৰিছে অনাগত দিনত দেখিব আমাৰ নিবনুৱা যুৱক যুৱতীসকলে বহুত সংস্থাপন পাবলৈ সক্ষম হ'ব লাগে চাওক আজি কংগ্ৰেছ দলত ভূপেন বজাৰৰ সৰ্বমান্য নেতা নহয়েই তেওঁক নেমানে ওপৰৰ পৰা জাপি দিছে এইটো বেলেগ কথা কিন্তু তেওঁক নেতা বুলি কোনো কংগ্ৰেছী নেতাই নেমানে নহয় আপোনালোকে দেখিছেনে তিনিগৰাকী তিনিগৰাকী তেওঁক দি দিয়ে কাৰ্যকৰী সভাপতি তেওঁলোকৰ ইমান কিন্তু কোনো কাৰণ নেমানে নহয় আজি দেখিছে নহয় তেওঁলোকৰ বক্তব্যবিলাক তেওঁলোকৰ কৰ্মৰাজিবিলাক ৰাইজে কেনেকৈ প্ৰত্যাখ্যান কৰিছে আপোনালোকে দেখিছে আজি সুশান্ত বুঢ়াগোহাঁইৰ দৰে কিমান শক্তিশালী ৰূপজ্যোতি কৰ্মী যথেষ্ট স্পষ্টভাৱে কথা ক'ব পৰা আজিতো তেওঁৰ লগত লগত থকা নাই চব আঁতৰি আহিছে কিয় আঁতৰি আহিছে যে চাওক প্ৰত্যেকগৰাকীয়ে ৰাইজৰ জনসাধাৰণৰ উন্নয়ন বিচাৰে কোনোবা ব্যক্তি বিশেষৰ পিছফালে ঘূৰি ফুৰাটো কোনেও নিবিচাৰে ব্লেকমেইল কৰিবলৈ কিটো আছে ব্লেকমেইল কৰিবলৈতো একোৱেই নাই নে কিবা অন্যায় কৰিছে নে ৰূপজ্যোতি কুৰ্মীয়ে নে কিবা এগৰাকী পাঁচবাৰ চাৰিবাৰৰ বিধায়ক তেওঁক কোনোবাই ব্লেকমেইল কৰিব পাৰে নেকি সুশান্ত বুঢ়াগোহাঁই বৰগোহাঁই অল ইণ্ডিয়া নেতা আছিলে তেওঁক কোনোবাই ব্লেকমেইল কৰিব পাৰিব নেকি তেওঁলোকৰ নিজৰ জ্ঞান বিচাৰ বুদ্ধিৰে তেওঁলোকে ইমান ব্যৱস্থাৰ মাজতো কংগ্ৰেছৰ সেই সময়ত তেওঁলোকে বিধায়ক হৈ নিৰ্বাচিত হৈ আহিছে য'ত ভূপেন বৰা নিজে হাৰিছে ভূপেন বৰাই নিজে হাৰিছে য'ত সুশান্ত বৰাগোহাঁই ৰূপজ্যোতি ৰূপজ্যোতি কুৰ্মী জিকিছে তেওঁ এতিয়া যদি কয় কিবা যদি আঁতৰাই আনিছে বা কিবা ব্লেকমেইলিং কৰিছে ব্লেকমেইলিং কৰাৰ প্ৰয়োজন নাই তেওঁলোক জনসাধাৰণৰ কাম কৰিবৰ কাৰণে ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিছে আৰু সঁচাকৈ আমি আশা কৰিম যে থাওৰা আৰু মৰিয়নি সুন্দৰভাৱে আমি নিৰ্মাণ তেওঁ লিষ্টৰ কথা নাই মানুহেতো আমাৰ লগত সম্পৰ্কত থকাটো সাধাৰণতে বিধায়কসকল মুখ্যমন্ত্ৰীৰ লগত সম্পৰ্কত থাকে কিন্তু বিধায়কগৰাকী নিজে চিন্তা কৰিব যে মই কোনটো দলৰ লগত কেনেকৈ জনসাধাৰণক সেৱা কৰিম তেওঁকতো কোনো মটিভেট কৰিব নোৱাৰে তেওঁ নিজৰ বিচাৰ বিবেচনা আছে যিসকলে ভাবিব যে ভাৰতীয় জনতা পাৰ্টীত আমি যোগদান কৰি আমি লগত কাম কৰিম আমি আঁকোৱিলোঁ আমাৰতো কোনো ক'বলগীয়া উজনিতটো নায়েই কেইগৰাকীমান মাত্ৰ আছে উজনিততো আৰু দুগৰাকীহে আছে ক'বলৈ গ'লে এইটো সম্পৰ্ক আমাৰ লগত ভালেই আমাৰ লগততো এনেকুৱা নহয় সম্পৰ্ক বেয়া নহয় আমি তেওঁ তেওঁলোকৰ লগত কথা পাতোঁ তেওঁলোকো আমাৰ লগত কথা পাতে কিন্তু তেওঁ ৰাজনৈতিক ক্ষেত্ৰখনত কেনেকৈ কাম কৰিব সেইটোতো বিধায়কগৰাকীয়ে নিজে সিদ্ধান্ত ল'ব সেইটোতো কোনো ইনফ্লুৱেঞ্চ কৰিব নোৱাৰে তেওঁ যদি ভাবে ভাৰতীয় জনতা পাৰ্টিত যোগদান কৰিম তেওঁ যোগদান কৰিব তাততো আৰু ক'বলগীয়া কিটো আছে ভূপেন বৰাক লৈ আমাৰ লাভ নহয় ভূপেন বৰাক লৈ আমাৰ লছ আছে কাৰণ তেওঁ মানে বিহপুৰীয়াত তেওঁ যদি আমাৰ লগত আহে বিহপুৰীয়া ছিটটো আমাৰ কাৰণে বেয়াহে হ'ব তেওঁ কংগ্ৰেছত থাকিলে বিহপুৰীয়া ছিটটো জিকিবৰ কাৰণে আমাৰ কাৰণে ইজি হয় সেইকাৰণে তেওঁ মই মই মোৰ দৃষ্টিভংগীৰে কৈছোঁ বাকী দলে সিদ্ধান্ত ল'ব কিন্তু মই জানো বিপৰীয়াত তেওঁ থাকিলে আমি মাধৱদেৱৰ কথা মানে মাধৱদেৱৰ কলাক্ষেত্ৰত তেওঁ যিখিনি ধন আত্মসাত কৰিছে সেইটো আমাৰ কাৰণে ভাল হয় সেইকাৰণে তেওঁ তাত থাকিলে আমাৰ কাৰণে জিকিবলৈ বিপুৰীয়া ছিটটো ইজি হয় আমাৰ চাওক আজি যদি আমি অসমত যদি চাওঁ অসমত এনেকুৱা এটা পৰিৱেশ আমি সৰুৰ পৰা দেখা পাইছোঁ যে সন্তাসবাদী আক্ৰমণ বিভিন্ন সশস্ত্ৰ সংগঠন এইসমূহৰ জৰিয়তে আমি অসমৰ যিটো সাধাৰণতে উন্নতি কৰিব পৰা যিটো দক্ষতা আছিলে আমি পৰা নাই আৰু আমি নতুন প্ৰজন্মৰ যুৱক যুৱতীসকলেও সেই সুযোগ বহুতে পোৱা নাই আজি যদি সকলোৱে শান্তিৰ যদি মাধ্যমত আহিছে সকলোৱে যদি আলোচনাৰ মাধ্যমেৰে সকলোৱে যাতে সাধাৰণভাৱে তেওঁলোকে মূল সুঁতিলে আহি সকলো উন্নয়নৰ লগত জড়িত হ'ব বিচাৰিছে আমাৰ কাৰণে ভাল কথা কিন্তু ভাৰতীয় জনতা পাৰ্টিত যোগদান কৰাৰ সিদ্ধান্ত প্ৰত্যেকগৰাকী ব্যক্তিৰ নিজৰ ব্যক্তিগত সিদ্ধান্ত কোনে ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিব আমিতো কাকো জোৰ কৰা নাই কাকো ফৰ্চ কৰা নাই সকলোৱে নিজে ভাবে যে আমি ভাৰতীয় জনতা পাৰ্টিত যোগদান কৰিম আৰু আমি ভাৰতীয় জনতা পাৰ্টীৰ লগত থাকি কাম কৰিম যদি কোনোবাই কাম কৰিবলৈ আগ্ৰহ কৰে উন্নয়ন কৰিব বিচাৰে আমি আকোৱালি লওঁ আমাৰ তাততো কোনো বাধা নাই কিন্তু আমি সকলোকে লৈ আমি কাম কৰোঁ কিন্তু আমাৰ এটা কথা ভাৰতীয় জনতা পাৰ্টী এটা নতুন নিজৰ চৰিত্ৰ আছে নিজৰ ব্যৱস্থা আছে আৰু নিজা সাংগঠনিক ব্যৱস্থাৰ মাধ্যমেৰেহে ইয়াত কাম হয়